আজি মই আপোনালোকলৈ আগবঢ়াইছোঁ তিলৰ লাড়ু ৰেচিপি এটা, যিটো বনাবলৈ অতি সহজ আৰু নজনা সকলেও বনাব পাৰিব। মাত্ৰ দুটা সামগ্ৰীৰে মই তিলৰ লাড়ুকেইটা বনাইছোঁ আৰু একো মিক্স দিয়া নাই। কলা তিল লৈছোঁ 250 গ্ৰাম আৰু গুড় লৈছোঁ 200 গ্ৰাম। দুইখিনি সামগ্ৰীৰে মই লাড়ুকেইটা বনাইছোঁ। প্ৰথমতে মই তিল লৈ লৈছোঁ। তিলখিনি ভালদৰে ধুই লৈছোঁ, ধুই ৰ'দত শুকুৱাই লৈছোঁ। এতিয়া তিলখিনি ভালদৰে ভাজি ল'ম। মই গেছটো হাই ফ্লেমতে দি লৈছোঁ আৰু কণ্টিনিউ লৰাই থাকিব লাগিব। এনেদৰে কণ্টিনিউ লৰাই তিলখিনি ভাজিব লাগিব। ফুটি থাকিলেও অলপ সময় ভাজি থাকিব লাগিব। এতিয়া হাতেৰে অলপমান চুই চাইছোঁ, হাতেৰে মোহাৰি দিওঁতে যদি বাকলিটো ওলাই গৈছে তেতিয়াহ'লে তিলখিনি ভাজি হৈ যায়। এতিয়া মোৰ তিলখিনি ভাজি হৈ গৈছে। এতিয়া কাঁহী এখনত উলিয়াই লৈছোঁ তিলখিনি। এতিয়া হাতেৰে অলপ মোহাৰি মোহাৰি তিলৰ বাকলিটো এৰুৱাই দিছোঁ। এতিয়া গুড়খিনি পকাই ল'ম। মই গুড় ইয়াত 200 গ্ৰাম লৈছোঁ। গুড়ত অলপমান পানী মিহলাই ল'ম। পানী অলপ মিহলাই লৈছোঁ। এতিয়া গুড়খিনি পকাব লাগিব। গুড়খিনি পকাওঁতে মই গেছটো মিডিয়াম হাই ফ্লেমত দি লৈছোঁ। গুড়খিনি ভালদৰে পগাই ল'ব লাগিব। গুড়খিনি এতিয়া হৈছেনে নাই পানী বাটিত পানী অলপ লৈ দি চাম। যদি পানীত মিহলি হৈ যায় তেতিয়াহ'লে গুড়খিনি হোৱা নাই। মই এনেদৰে কেইবাবাৰো টেষ্ট কৰি থাকিম, কাৰণ গুড়খিনি অলপ বেছি পগালেই লাড়ুকেইটা বান্ধিবলৈ অসুবিধা হ'ব। এতিয়াও পানীত মিহলি হৈ গৈছে। খুব সাৱধানে গুড়ৰ চিৰাপটো বনাব লাগে তিলৰ লাড়ু বনালে। মই বাৰে বাৰে চাই আছোঁ। অকণমান বেছিকৈ উতলালেই চিৰাপখিনি নষ্ট হৈ যাব। এতিয়া হোৱা যেন লাগিছে, গতিকে আকৌ এবাৰ চাওঁ। এতিয়া হৈ গৈছে, কাৰণ চিৰাপখিনি পানীত মিহলি হৈ যোৱা নাই। লগে লগে মই গেছটো অফ কৰি দিছোঁ। এতিয়া তিলখিনি দি দিম গুড়ৰ চিৰাপত। তিলখিনি দি ভালদৰে মিহলাই দিম। তিল মই ইয়াত এপোৱা লৈছোঁ 250 গ্ৰাম। এতিয়া হৈ গৈছে। এতিয়া তিলখিনি এখন কাঁহীত উলিয়াই ল'ম। কাঁহীখনত প্ৰথমতে ঘি সানি লৈছোঁ। মই এতিয়া এখন চামুচেৰে আন এখন কাঁহীত এক চামুচকৈ দি যাম। কাঁহীখনতো মই ঘি সানি লৈছোঁ। এনেদৰে এচামুচ এচামুচকৈ দি তিলৰ মিশ্ৰণখিনি মই ঠাণ্ডা হ'বলৈ দিম। একেবাৰে ঠাণ্ডা হৈ যোৱাৰ পিছতহে মই লাড়ুকেইটা বনাম। এতিয়া হাতত অলপমান ঘি সানি লাড়ুকেইটা বনাই যাম। একেবাৰে ঠাণ্ডা হৈ যাবলৈ দিছোঁ। ঠাণ্ডা হোৱাৰ পিছত লাড়ুকেইটা বনাইছোঁ। বেছিকৈ প্ৰেছাৰ দি লাড়ুকেইটা বনাব নালাগে। লাহে লাহে লাড়ুকেইটা বনাই যাব লাগিব। এনেদৰে লাড়ু বনালে ভিতৰত কোমল হয় আৰু বাহিৰৰ ফালে টান হয়, খাবলৈ খুবেই ভাল লাগে। এনেদৰে গোটেইকেইটা লাড়ু মই বনাই যাম।
লাহে লাহে লাড়ুকেইটা প্ৰেছাৰ নিদিয়াকৈ বনাব লাগে। মই হাতত আৰু অলপমান ঘি সানি লৈছোঁ। তিলৰ লাড়ু বনাবলৈ এটা কথাই মনত ৰাখিব লাগে, যাতে গুড়ৰ চিৰাপটো পাৰফেক্ট হয়। গুড়ৰ চিৰাপটো টান হ'লে লাড়ুকেইটা বহুত টান হয় আৰু সহজতে লাড়ুকেইটা বনাব নোৱাৰি। আৰু চিৰাপটো যদি পাৰফেক্ট হয় তেতিয়া লাড়ুকেইটাও ভাল হয় আৰু খাবলৈও ভাল হয়। ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে সকলোকে ধন্যবাদ জনালোঁ।